নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আকৌ আহিলোঁ আপোনালোকৰ সন্মুখলৈ এটি নতুন ভিডিঅ' লৈ তো সকলোকে মই মোৰ দীপশিখা মিক্স ব্লগছৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আহকচোন আজি মই আপোনালোকক কি দেখাবলৈ গৈ আছোঁ সম্পূৰ্ণকৈ চাব আৰু ইয়াতে মই এটা কথা ক'ব গৈ আছোঁ যিসকলে মোৰ ভিডিঅ' চোৱা নাই বা নতুনকৈ চাইছে তেওঁলোকে যাতে মোক লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰে মোৰ চেনেলটো মানে বহুতো আন হৈ যায় গতিকে মন চন বহুত বেয়া মাজতো আশা ৰেঙনি দেখি থাকোঁ সদায় গতিকে আগুৱাই যাবৰ কাৰণে ছাপোৰ্ট কৰিব সকলোৱে এয়া চাওকচোন মিষ্টাৰে আনি দিলে ৰঙালাও আগ তো আজি মই ৰঙালাও আগ আৰু মইতো দেখুৱাই আছোঁ আপোনালোকক এয়া কঁঠাল গুটি দি এটা সুন্দৰ ৰেচিপি আপোনালোকে যদি আজিলৈ খোৱা নাই আপোনালোকে খাই চাব সুন্দৰকৈ মই কিদৰে বনালোঁ আপোনালোকক দেখুৱাই যাম মই গুচালে বাকলিটো ইমান নাৰাখোঁ মানে যিমানখিনি পাৰোঁ অঁতৰাবলৈ ট্ৰাই কৰোঁ মই দেখুৱাই আছোঁ আপোনালোকক দেখিছেনে কিমান সুন্দৰকৈ বাকলিটো এৰা গৈছে হয়নে এটাও চাওকচোন পাতটো চাওক এইখিনি বস্তু মন কৰিব মই কিদৰে গুচাইছোঁ চাওকচোন এইডাল কাটি দিব লাগে প্লাছ এইবিলাক দেখিছেনে এয়া কাটিব লাগে এইখিনি কাটিব লাগে কাৰণ এইখিনি পোক চোক থাকে ন গতিকে এই বস্তুখিনি অলপ বাচিব লাগে এয়া চাওকচোন এনেকৈ পেলাই দিলেইচোন গুচিয়ে যায় ইমান ইজি হয় গুচাবলৈকো চাওকচোন কিমান সুন্দৰকৈ গুচা গৈছে এয়া কি সুন্দৰকৈ গুচা গৈছে বাকলি নাই অকণো বাকলি ৰখা নাই মই কাৰণ বাকলিটো ৰাখিলে কি হয় আপোনাৰ দাঁতত লাগি লাগি ধৰে তো খাই বেয়া লাগে ৰঙালাও আগ খালে আমাৰ শৰীৰত ই আইৰণৰ বৃদ্ধি কৰে উৰ্বৰতাৰ শক্তিও বৃদ্ধি কৰে লগতে ৰক্তহীনতাৰ পৰাও আমাক নিৰাময় কৰি ৰাখে এয়া মই এইদৰে কঁঠাল গুটিকেইটা গুচাই পেলাই পানীত তিয়াই থ'ম কেমেৰামেন ছোৱালীজনী দেই তাইক লগাই দিছোঁ কেমেৰা কৰিবৰ কাৰণে ভিডিঅ' বনাবলৈ চাওকচোন মই কিমান সুন্দৰকৈ গুচাই ল'লোঁ অলপো বাকলি নোলোৱাকৈ ৰঙালাও আগ আমি খাব লাগে ই আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধৰ ক্ষমতাও বহু গুণে বৃদ্ধি কৰায় গতিকে খাব লাগে সপ্তাহত 3 দিনমান খালেও একো অপকাৰ নকৰে যিহেতু বহু গুণযুক্ত হয় আৰু এয়া কঁঠাল গুটি মই গুচাই ল'লোঁ সুন্দৰকৈ এতিয়া মই কঁঠাল গুটিখিনি কাটি ল'ম কেৰাহীখনত তেল জোখমতে দি গোটা জিৰা পিঁয়াজ আদা নহৰু দি মই কঁঠালৰ গুটিখিনি অলপ ভাজি লৈছোঁ আৰু এতিয়া মই ইয়াতে অকণমান জিৰা গুড়া আৰু জলকীয়া গুড়া দি দিছোঁ কঁঠালৰ গুটিখিনি অকণমান ভাজি লৈ মই এতিয়া ৰঙালাও আগখিনি ইয়াতে দি দিম কালাৰটো ইমান স্পষ্ট অহা নাই ইয়াতে কিন্তু মই ফটো আপোনালোকক শ্বেয়াৰ কৰিম তাতে আপোনালোকে সুন্দৰকৈ দেখা পাব কি সুন্দৰ হৈছিলে ৰঙালাও আগ আৰু কঁঠাল গুটি ৰেচিপিটো এয়া চাওকচোন ৰঙালাও আগ প্ৰায় সিজি গৈছে কিন্তু কঁঠাল গুটি অলপ টাইম লাগিব সিজা নাই এতিয়াও আৰু মই ইয়াতে কোনো সৰিয়হ দিয়া নাই খালি আদা নহৰু দিছোঁ আৰু জিৰা দিছোঁ জলকীয়া গুড়া দিছোঁ আৰু অকণমান মিট মছলা মই শেষলৈ এড কৰিম ৰঙালাও আগে আমাৰ শৰীৰৰ লিভাৰটো সুৰক্ষিত কৰি ৰাখে লগতে ই ডায়েবেটিছৰ কাৰণেও বহু উপকাৰী হয় কঁঠাল গুটি সুন্দৰকৈ সিজিবৰ কাৰণে মই ইয়াতে অলপ পানী এড কৰি দিছোঁ এয়া চাওকচোন মোৰ ৰঙালাও আগ কঁঠাল গুটি কি সুন্দৰকৈ সিজিলে ইমান টেষ্টি লাগিব মানে খাবলৈ ইয়াতে মই অকণমান আপোনালোকক দেখুৱাব নহ'লে বঙালী ধনিয়া পাত ইয়াতে মই দিছিলোঁ আৰু লগতে অকণমান মিট মছলা দিছোঁ কালাৰটো খুব সুন্দৰ হৈছে কিন্তু ইয়াতে মানে কেমেৰাত ইমান স্পষ্ট অহা নাই কালাৰটো
কিন্তু বহুত সুন্দৰ হৈছে মই ফটো দিম আপোনালোকে ফটোকে চাব কিন্তু বহুত সুন্দৰ হৈছে ইয়াতে আৰু অকমান আপোনাৰ জলকীয়া গুড়া দিছো মানে মই কেঁচা জলকীয়া ইয়াতে দিয়া নাই যেহেতু অকন জ্বলা ভাৱটো আহিলে ভাল লাগে বহুত বেছি দিয়া নাই দেই অলপ দিছো আৰু বঙালী ধনিয়া পাত দিবলৈ একেবাৰে নাপাহৰিব সেইটো এটা মানে বহুত ধুনীয়া টেষ্ট আহে আৰু মানে লাষ্টত দিব মই অলৰেডি দিলো